এই চেনেলটোত এইটো হৈছে মোৰ প্ৰথম ভিডিঅ' আপোনালোকলৈ আৰু এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাইছে মই বিভিন্ন ধৰণৰ কালাৰ লগাই আছোঁ আৰু এই লুকটো মই কেনেদৰে ক্ৰিয়েট কৰিলোঁ সেইটো আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম আৰু এই ফাকুৱাৰ ৰঙে যাতে আপোনাৰ জীৱনটো ৰঙীন কৰি তোলে তাৰে কামনা কৰিলোঁ মোৰ এই চেনেলটোত মই বিভিন্ন ধৰণৰ মেকআপ লগতে স্কিন কেয়াৰ লগতে ট্ৰেডিশ্যনেল ড্ৰেছৰ লগত আপোনালোকেনো কেনেদৰে মেকআপ কৰিব তাৰ ওপৰত ভিডিঅ' বনাম আৰু এই ভিডিঅ'বোৰ যদি আপোনালোকে চাব বিচাৰে তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰিব Hello everyone, welcome and welcome back to my YouTube channel Stay Style with me আৰু এই চেনেলটো মই আজি ক্ৰিয়েট কৰিছোঁ আৰু আজি আপোনালোকৰ বাবে মই এটা হলি স্পেচিয়েল মেকআপ লুক লৈ আহিছোঁ একেবাৰে সিম্পল মেকআপ হয় আৰু আপোনালোকে একেবাৰে সাধাৰণ বস্তুৰে মই মেকআপটো ক্ৰিয়েট কৰিছোঁ আপোনালোকক মই গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাম তেন্তে ভিডিঅ'টো দেৰি নকৰি ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে তেন্তে বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মুখখন ক্লিন কৰি ধুই অহাৰ পিছত মই ফাৰ্ষ্ট প্ৰডাক্টটো লৈছোঁ ডাবৰ গুলাবাৰী গোলাপ জল আৰু গোলাপ জলে আপোনাৰ স্কিনত থকা একনি কণ্ট্ৰল কৰে লগতে স্কিনখন হাইড্ৰেটিং কৰে লগতে আপোনাৰ যদি সেনচিটিভ স্কিন হয় তেতিয়া সেনচিটিভ স্কিনৰ কাৰণে বহুত বেছি ভাল হয় আৰু স্কিনখন ৰিফ্ৰেছ কৰে আৰু এইটো লগাই মই 5 মিনিট ৰখি দিম সেকেন্ড প্ৰডাক্টটো মই লৈছোঁ গুড ভাইবছৰ এল'ভেৰা জেল আৰু এল'ভেৰা জেল স্কিন আৰু হেয়াৰৰ বাবে বহুত বেছি ভাল হয় আৰু এল'ভেৰা জেলে আপোনাৰ স্কিনখন হাইড্ৰেটিং কৰে লগতে স্কিনত হ'ব লগা প্ৰব্লেমছবোৰ দূৰ কৰে লগতে একনি কণ্ট্ৰল কৰে লগতে আপোনাৰ স্কিনখন এটা কুলিং ফিনিছ দিয়ে আৰু এই মই যিবোৰ প্ৰডাক্ট ইউজ কৰিছোঁ গোটেইবোৰ প্ৰডাক্টৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাৰ পৰা যদি পাৰচেজ কৰিব বিচাৰে পাৰচেজ কৰিব পাৰিব আৰু আপোনালোকে দেখিছে এয়া মোৰ স্কিনত এটা গ্লো আহিছে আৰু এইটো লগোৱাৰ পিছত মই 10 মিনিট ৱেইট কৰিম তাৰ পিছত মই লৈছোঁ এবাৰ পন্ডছ বিবি ক্ৰীম আৰু ফেচেছ কানাডাৰ এইটো ফাউণ্ডেশ্যন এই দুটা ফাউণ্ডেশ্যন বহুত বেছি লাইট হয় আৰু এই দুটা মিক্স কৰি মই মোৰ স্কিনত লগাওঁ আপোনালোকে দেখিছে মই স্কিনত লগাইছোঁ কিন্তু মোৰ স্কিনত যেতিয়া মই ফাউণ্ডেশ্যন লগাইছোঁ তেনেকুৱা যেন নালাগে নেচাৰেল এটা গ্লো আনে আপোনাৰ স্কিনত প্ৰডাক্টটো মই লৈছোঁ এনৱাইৰ কনচিলাৰ এইটো হৈছে লিকুইড কনচিলাৰ আৰু এইটো মই পাৰ্পলৰ পৰা অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু মোৰ যিহেতু অলপমান ডাৰ্ক চাৰ্কেল আছে তাতে মই ইউজ কৰিছোঁ আৰু যিহেতু মই অলপমান হাইলাইট কৰিম স্কিনখন আৰু হাইলাইট কৰা জেগাখিনিত মই অকণমান কনচিলাৰ দি ব্লেণ্ড কৰি ল'ম ফ'ৰ্থ নম্বৰ প্ৰডাক্টটো হৈছে এনৱাইৰ কণ্ট্ৰ'ৰ ক্ৰিমি কণ্ট্ৰ'ৰ হয় এইটো আৰু বহুত বেছি ভাল হয় ব্লেণ্ডিং কৰিবলৈ এইটো মই পাৰ্পলৰ পৰাই লৈছিলোঁ ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম ইয়াক ব্লেণ্ডিং কৰিবলৈ বহুত বেছি ধুনীয়া হয় আৰু বহুত বেছি ছফ্ট হয় ফিফ্থ নম্বৰ প্ৰডাক্টটো মই লৈছোঁ মেট মি ৰেড লিপষ্টিক আৰু এইটোৰে মই ধুনীয়াকৈ ব্লাছ কৰিম এতিয়া দেখিছে আপোনালোকে কি ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে আৰু আজিকালি বহুত বেছি সুবিধা হৈছে এনেদৰে ব্লাছাৰ লগোৱাতকৈ এনেদৰে লগালে নেচাৰেল টাইপ লাগে ছিক্স নম্বৰ প্ৰডাক্টটো মই লৈছোঁ চুইচ বিউটিৰ হাইলাইটাৰ আৰু মই যিহেতু স্কিনখন অলপ হাইলাইট হোৱাটো বিচাৰিছোঁ আৰু স্কিনখন যাতে এটা গ্ল'য়িং আহে সেইবাবে মই ধুনীয়াকৈ মোৰ স্কিনত হাইলাইটাৰটো লগাই লৈছোঁ ছিক্স নম্বৰ প্ৰডাক্টটো মই লৈছোঁ ৰিভাৰ্চেলৰ আই শ্বেডো পেলেটৰ পৰা ব্ৰাউন কালাৰ আই শ্বেডোটো আৰু এডাল স্মল ব্ৰাছেৰে মই মোৰ ক্ৰিজ লাইনত ধুনীয়াকৈ ক্ৰিজ কৰিছোঁ তাৰপিছত যিহেতু মই হোৱাইট কালাৰৰ এটা কুৰ্তি লগতে মই য়েল্লো আৰু দুপাট্টাখনো য়েল্লো কালাৰ ল'ম আৰু পেণ্টটো য়েল্লো কালাৰৰ পিন্ধিম য়েল্লো হোৱাইট আৰু যিহেতু মই এই দুটা পিন্ধিম সেইবাবে মই ইয়াত গল্ডেন কালাৰৰ এটা আই শ্বেডো লগাম আৰু মই এইটো ফিংগাৰৰ সহায়তে লগাম দেখিছে আপোনালোকে বহুত বেছি ইজি হয় আপোনালোকে লগাব পাৰিব এনেদৰে আই শ্বেডো পেলেটখন মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ নেক্সট প্ৰডাক্টটো মই লৈছোঁ লেকমিৰ আইলাইনাৰ আৰু এই আইলাইনাৰটো মই বহুত বেছি ভাল পাওঁ আৰু মই বুলি নহয় বহুতেই ভাল পায় এই আইলাইনাৰটো আৰু ইয়াৰে বহুত থিক লাইন এটা কৰিম যিহেতু মই নেচাৰেল লুক এটা দিছোঁ সেইবাবে
নেক্সট প্ৰডাক্টটো হৈছে ব্লু এভেনৰ কাজল আৰু এইটো মই আপাৰ লেছ লাইনত লগাইছোঁ লগতে লোৱাৰ লেছ লাইনতো অকণমান লগাইছোঁ যিহেতু মই লাইটকৈ লগাইছোঁ আৰু লাইট মেকআপ কৰিছোঁ যিহেতু মই লাইটকৈ লগাইছোঁ মই নেচাৰেল লুক এটা দিব বিচাৰিছোঁ আৰু মই আইব্ৰ' পেঞ্চিলেৰে আইব্ৰ'টো ফিল কৰিলোঁ আৰু এতিয়া মই লগাব লৈছোঁ নিউড কালাৰৰ এটা লিপষ্টিক মেট মিৰ আৰু এইটো নেচাৰেল লুক এটা দিয়ে ফিনিছ আৰু মই ইয়াৰ নাম্বাৰটো আপোনালোকক কৈ দিওঁ ইয়াৰ নাম্বাৰটো হৈছে 109 আৰু এইটো মই অফলাইন লৈছিলোঁ মই খুব বেছি ভাল পাওঁ এই কালাৰটো আমাৰ মেকআপ কমপ্লিট হৈ গ'ল অলমষ্ট মই এতিয়া ফুট লগাম আৰু ইয়াৰ পিছত আপোনালোকৰ লুকটো দেখুৱাই আছোঁ আজিৰ ভিডিঅ'টো তেন্তে এইখিনিতে সামৰিছোঁ ধন্যবাদ